নতুন বছৰৰ আৰম্ভণিতে জাপানত বৰ ভূঁইকম আৰু এই বৰ ভূঁইকমৰ ক্ষতিগ্ৰস্তৰ সংখ্যা প্ৰতি মুহূৰ্তত বৃদ্ধি পাবলৈ ধৰিছে মৃতকৰ সংখ্যা বৃদ্ধি পাইছে 48 জনলৈ আহতৰ সংখ্যা শতাধিক ভিন্ন স্থানত অব্যাহত আছে উদ্ধাৰ অভিযান বহু অঞ্চলত এতিয়াও উদ্ধাৰকাৰী দল সোমাবই পৰা নাই শতাধিক স্থানত উদ্ধাৰৰ বাবে বাট চাইছে দুৰ্গতৰ এতিয়া জাপানত সময়ৰ বিপৰীতে যুঁজ চলিছে সেই কথা উল্লেখ কৰিছে ফুমিও কিশিদাই ভূমিকম্পৰ অভিকেন্দ্ৰ সমীপৰ সুজুত আছে প্ৰায় 5000 আবাসগৃহ সুজু চহৰত হাজাৰো অধিক বাসগৃহয় ধ্বংসস্তূপত পৰিণত হৈছে জাপানৰ নতো অন্তৰীপৰ সোমবাৰে হৈছিল 7.6 প্ৰাবল্যৰ ভূমিকম্প ভূমিকম্পৰ পাছতে সুনামিৰ আশংকা জাৰি কৰা হৈছে এতিয়া হাই এলাৰ্ট নতো অন্তৰীপৰ ভিন্ন স্থানত ভূমিকম্পৰ পাছতে অগ্নিকাণ্ডৰ সৃষ্টি হৈছে উদ্ধাৰ অভিযান হেলিকপ্টাৰেৰে চলাই থকা হৈছে বহু ভিতৰুৱা অঞ্চল আছে য'ত কিন্তু কোনো ধৰণে প্ৰৱেশ কৰিব পৰা হোৱা নাই হেলিকপ্টাৰো আনকি সফল হ'ব পৰা নাই ২০১১ চনৰ মাৰ্চৰ পাছত প্ৰথমবাৰৰ বাবে জাৰি কৰা হৈছিল চুনামিৰ হাই এলাৰ্ট ২০১১ত ভূমিকম্পত চুনামিত মৃত্যু হৈছিল প্ৰায় 18,500 লোকৰ এইবাৰ এটা দুটা নহয় 155টা ভূমিকম্পই জোকাৰি গ'ল জাপানত 155টা জোকাৰণিৰ 6টাই আছিল প্ৰবল ভূমিকম্প এতিয়া গৃহহীন লোকসকলে প্ৰচণ্ড শীতৰ মাজত দিন ৰাতি একাকাৰ কৰি য'তে ত'তে নিশা কটাবলগীয়া হৈছে জাপানৰ যিটো পৰিৱেশ সৃষ্টি হৈছে উদ্ধাৰ কাৰ্য এই মুহূৰ্তলৈকে তাত অব্যাহত আছে কিন্তু এতিয়ালৈকে সংখ্যা অনুযায়ী তথ্য অনুযায়ী ক'ব পৰা নাই যে কিমান লোকৰ মৃত্যু হৈছে বা কিমান লোক আহত হৈছে প্ৰতি মুহূৰ্তত বৃদ্ধি পাইছে ক্ষতিগ্ৰস্তৰ সংখ্যা আহতৰ সংখ্যা মৃতকৰ সংখ্যা